নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আলু পিঁয়াজৰ এটা বহুতেই ধুনীয়া চব্জি। এই চব্জিটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ বিৰাটেই টেষ্টি। এই চব্জিটো যদি আপুনি এবাৰ ঘৰত বনাই নহয়, মাছ মাংসৰ সোৱাদো পাহৰি যাব, ইমানেই ধুনীয়া লাগে খাবলৈ। বিয়া সবাহ বাৰ্থডে পাৰ্টি সকলোতে এই চব্জিটো বনাব পাৰিব। বনাবলৈও সহজ, খাবলৈও টেষ্টি আৰু লগতে ঘৰত থকা দুটামান বস্তু দিয়ে আজি আমি এই চব্জিটো বনাম। চব্জিটো বনাবৰ কাৰণে মই সৰু সাইজৰ আলু কেইটামান লৈ লৈছোঁ। নিজৰ জোখ অনুসৰি ল'ব পাৰে আৰু আলু যিমান লৈছোঁ তাৰ আধা মই পিঁয়াজ লৈছোঁ। পিঁয়াজখিনি গোটাকেই লৈছোঁ, মিডিয়াম সাইজৰ পিঁয়াজ লৈছোঁ। আনফালে মই তেল গৰম কৰি লৈছোঁ। ইয়াত 4-5 চামুচমান তেল হ'ব। সেইখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত মই পিঁয়াজখিনি এটা এটাকৈ ইয়াত এড কৰি দিম। পিঁয়াজখিনি এড কৰি পেলাই এইখিনি মই পিঁয়াজখিনি এতিয়া মই 3 পৰা 4 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম, বা ইয়াৰ কালাৰটো অলপ চেঞ্জ হোৱালৈকে মই এইখিনি ফ্ৰাই কৰি ল'ম। আলু আৰু পিঁয়াজৰ চব্জিটো আপোনালোকে বহুত ধৰণে খাইছে চাগে, কিন্তু এনেকৈ যদি খোৱা নাই এবাৰ খাই চাবচোন। আৰু যিসকলে খাইছে তেওঁলোকেতো জানেই ইয়াৰ টেষ্টটো বহুতেই ধুনীয়া হয়। এই চব্জিটো সাধাৰণ ভাষাত ক'বলৈ গ'লে মাছ মাংসতকৈ খাবলৈ বেছিয়ে ভাল লাগে। নিৰামিষত এই চব্জিটো খাবলৈ বহুত বেছিয়ে ভাল লাগে। আৰু এতিয়া মোৰ পিঁয়াজখিনি ফ্ৰাই হৈ যোৱাৰ পিছত মই ইয়াত পনীৰ 100 গ্ৰাম ফ্ৰাই কৰিম। পনীৰটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু মই আজি বিয়াত বনোৱা ধৰণে বা পাৰ্টি চাৰ্টিত বনোৱা ধৰণে বনাইছোঁ কাৰণে মই ইয়াত পনীৰ ব্যৱহাৰ কৰিছোঁ। পনীৰটো মই গ'ল্ডেন কালাৰ হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু যদিও যিসকলে পনীৰটো ফ্ৰাই কৰি পেলাই বেয়া পায় তেওঁলোকে কেঁচাইও ব্যৱহাৰ কৰিব পাৰে, কিন্তু এই চব্জিটোত পনীৰটো ফ্ৰাই কৰি দিলে বেছিয়ে টেষ্টি হয়। সেয়া চাওক, মোৰ পনীৰখিনিও ফ্ৰাই হৈ গ'ল। পনীৰখিনি ফ্ৰাই কৰিবলৈ মোক 2 মিনিট সময় লাগিলে। যোনখিনি তেল বেছি হৈ আছিলে সেইখিনি তেলত মই এতিয়া এটা তেজপাত দি দিছোঁ আৰু 2টা শুকান জলকীয়া ভাঙি পেলাই দি দিছোঁ। লগতে মই ইয়াত এড কৰিছোঁ 1 চামুচ জিৰা আৰু 2টা মই যোনটো সেউজীয়া ৰঙৰ ইলাচি হয় নহয়, সৰু ইলাচিটো, সেই ইলাচি 2টাও এড কৰিম। ইলাচি 2টা এড কৰাৰ আগতে মই এনেকৈ খুলি পেলাই এড কৰিছোঁ। আপোনালোকে ইয়াত ইলাচিটো মানে বাকলিটো নিদিয়াকৈও এড কৰিব পাৰে। আৰু এতিয়া মই ইয়াত আলুখিনি যোনখিনি কাটি থৈছিলোঁ নহয়, মই আলুখিনি কাটি দেখুওৱা নাছিলোঁ আপোনালোকক। সেই যোনখিনি আলু ৰাখিছিলোঁ আলুখিনিও মই 2টা ভাগত কাটি ল'লোঁ। আপোনালোকে ইয়াত আলুখিনি গোটাকৈও দিব পাৰে, কিন্তু গোটা আলুটো মই অকণমান বেছি ডাঙৰ নিচিনা পালোঁ কাৰণে মই আলুখিনি 2টা ভাগত কাটি লৈছোঁ। মানে মাজেদি 2টা টুকুৰেই কৰিছোঁ, ডাঙৰ ডাঙৰকৈ পিচ আছে। আলুখিনি তেলত মিলাই মই ভালদৰে মিলাই ল'ম। ভালদৰে মিলাই লোৱাৰ পিছত মই আলুখিনি এতিয়া ঢাকি পেলাই 4 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। মানে অলপ আলুখিনি সিজোতে অকণমান টাইম লাগে ন, তাৰ কাৰণে মই আলুখিনি 4 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। এইটো একদম পূৰা ভালদৰে সিজাইও ল'ব নালাগে আৰু তেতিয়ালৈকে আলুখিনি সিজাই তেতিয়ালৈকে আমি ইয়াৰ মছলাও ৰেডি কৰি লওঁ। মছলাৰ কাৰণে মই 2টা বিলাহী লৈছোঁ মিডিয়াম সাইজৰ, 3টা পিঁয়াজ লৈ লৈছোঁ সৰু সাইজৰ, আৰু 2টা কেঁচা জলকীয়া লৈছোঁ। এইখিনি মই এতিয়া পিয়ৰি বনাই ল'ম। আৰু লগতে মই আদা নহৰু পেষ্টটো লৈ লৈছোঁ 1 চামুচ। আৰু এইখিনি মই পিয়ৰি বনোৱাৰ আগত ভালদৰে কাটি লৈছোঁ মিহি মিহিকৈ, যাতে সোনকালে আমাৰ ইয়াৰ পেষ্টটো ৰেডি হৈ যায়। আৰু মই কৈছিলোঁ নহয় আজিৰ চব্জিটো মই দুইটা ষ্টাইলতে বনাবলৈ শিকাম, মানে কি হালুৱাই ষ্টাইল মানে কাৰিকৰী ষ্টাইল আৰু ঘৰুৱা ষ্টাইল। ঘৰুৱা ষ্টাইলত বনালে আপুনি আলুখিনি ফ্ৰাই কৰিব নালাগে এক্সট্ৰাকৈ, আৰু পিঁয়াজখিনিও এক্সট্ৰাকৈ ফ্ৰাই কৰি ল'ব নালাগে। আৰু ইয়াত তেলৰ সলনি আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। ঘিউটো দিলে তেতিয়া মানে অকণমান ভাল লাগে, কিন্তু মই ঘিউটো ইমান পচন্দ নকৰোঁ, সেইকাৰণে মই ঘিউটো দিয়া নাছিলোঁ। আৰু এয়া চাওক, আলুখিনি ফ্ৰাই কৰা মোৰ 5 মিনিট সময় হৈ গ'ল। এইখিনিও ফ্ৰাই হৈ গ'ল। এইটো চাবৰ কাৰণে মই হেতাখন দি এটা আলু এনেকৈ ভাঙি পেলাই চাই ল'ম। আৰু আপোনালোকে ইচ্ছা কৰিলে মানে এনেকৈও চাব পাৰে, এটা আলু টুকুৰা এটা এনেকৈ ওপৰলৈ লৈ পেলাই এখন চুৰি দি পেলাই কাটি দিব। কাটি দিলে যদি সমানে কাটা যায় তেতিয়াহ'লে জানিব যে আলুখিনি আমাৰ সিজি গ'ল। আলুখিনি মই আগতো কৈছোঁ যে আলুখিনি একদম পূৰা ভালদৰে সিজিবও নালাগেও, মানে ইয়াৰ 70% পকি গ'লে আলুখিনি হৈ যাব সেই চব্জিটোৰ কাৰণে। আৰু এয়া চাওক, মোৰ আলুখিনি হৈ গ'ল। এতিয়া মই আলুখিনি এখন প্লেটত উলিয়াই ল'ম। আপোনালোকক মোৰ ৰেচিপিবোৰ কেনেকুৱা লাগে মোক জনাবচোন। মই বহুত বিমূৰত পৰি গৈছোঁ, মানে কি আপোনালোকে ভিডিঅ'বোৰ লাইক নকৰে, কমেণ্টো নকৰে। মই মানে মোক এনেকুৱা লাগিছে যে মোৰ ভিডিঅ'বিলাক সঁচাকৈ ভাল লগা নাই নেকি, মই বনাব পৰা নাই নেকি, নাই মোৰ ভইচ অভাৰটো ইমান ভাল হোৱা নাই, মোক জনাবচোন। আৰু এতিয়া যোনখিনি তেল এক্সট্ৰা হৈ আছিলে সেই তেলখিনিতে মই আদা নহৰু পেষ্টটো 1 চামুচ লৈছিলোঁ যে সেইটোও মই এড কৰি দিম। এড কৰি দি পেলাই অকণমান 30-40 ছেকেণ্ডমানৰ কাৰণে মই এইটো ফ্ৰাই কৰি ল'ম। 30-40 ছেকেণ্ডমানৰ পিছত মই ইয়াত যোনখিনি বিলাহীৰ পেষ্ট বনাই পেলাই থৈছিলোঁ নহয়, বিলাহী পিঁয়াজ আৰু কেঁচা জলকীয়া দি পেলাই, সেইখিনিও মই এড কৰি দিম। আৰু বিলাহী পেষ্টটো এড কৰি পেলাই মই ইয়াত অকণমান পানী দি দিম। যোনটো মিক্সাৰ জাৰতে মই মানে পেষ্টটো বনাইছিলোঁ সেই মিক্সাৰ জাৰটোতে মই অকণমান পানী লৈ 2 চামুচমান পানী হ'ব আৰু বেছি লোৱা নাই, সেইখিনি দি পেলাই এড কৰি পেলাই ভালদৰে মিলাই দিম। আৰু ইয়াত মই নিমখ এড কৰিছোঁ 1 চামুচ। 1 চুটকি মই হিং এড কৰি দিছোঁ। হিংটো আপোনালোকৰ পচন্দ নহ'লে এড নকৰিব। আৰু আধা চামুচ মই জলকীয়া গুড়ি এড কৰিছোঁ, আধা চামুচ হালধি পাউডাৰ এড কৰিছোঁ, আৰু 1 চামুচ মই ধনিয়া পাউডাৰ এড কৰি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। আধা চামুচ জিৰা পাউডাৰ এড কৰি দিছোঁ। এইখিনি এতিয়া মই ভালদৰে মিলাই ল'ম। মিলাই লৈ পেলাই যেতিয়ালৈকে বিলাহীখিনি নিসিজে তেতিয়ালৈকে আমি এইটো এনেকৈ লৰাই থাকিম।
3 মিনিট মানত এই বিলাহীটো ৰেডি হৈ যায় আৰু বিলাহীটো যেতিয়া সিজি যায় ইয়াৰ কিনাৰৰ পৰা দেখিছে নহয় তেল এৰি দিছে তেতিয়া গম পায়ে যাব যে আমাৰ বিলাহীটো ৰেডি হৈ গ'ল এতিয়া মই যোনখিনি আলু ৰাখিছিলোঁ ফ্ৰাই কৰি পেলাই সেই আলুখিনি এড কৰি দিম লগতে আলুখিনি এড কৰাৰ পিছত মই যোনখিনি পিয়াজ ফ্ৰাই কৰি পেলাই থৈছিলোঁ সেই পিয়াজখিনিও এড কৰি দিম পনীৰখিনিও এড কৰি দিম গোটেইখিনি এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম আলু পিয়াজৰ চব্জিটো এবাৰ এনেকৈ ঘৰত বনাই পেলাই চাবচোন এবাৰ বনালে আপোনাক সদায় বনাই খাবলৈ মন যাব ইমানেই টেষ্টি হয় এই চব্জিটো ময়ো যেতিয়া প্ৰথমবাৰ বনাইছিলোঁ নহয় মোৰ ঘৰৰ সকলোৱে ভাল পাইছিলে মোৰ হাজবেণ্ডৰ আলু ইমান পচন্দ নকৰে তেখেতে খাবলৈ কিন্তু তথাপিতো মই যেতিয়া এই চব্জিটো তেওঁক দিছিলোঁ নহয় তেওঁ কৈছিলে বহুত ধুনীয়া লাগিছে বুলি চব্জিটো আলু পিয়াজ পনীৰ গোটেইখিনি মছলাখিনিৰ লগত ভালদৰে মিলাই লৈ পেলাই মই এতিয়া এইখিনি ঢাকি পেলাই 1 মিনিটমানৰ কাৰণে এনেকৈ পেলাই থাকিবলৈ দিম আৰু সেই 1 মিনিটত যেতিয়া আমি ঢাকি ৰাখিম নহয় আনফালে মই গেছত গৰম পানী কৰি লৈছোঁ কাৰণ আমি এই চব্জিটো বনাবৰ কাৰণে গৰম পানী ব্যৱহাৰ কৰিম ঠাণ্ডা পানী ব্যৱহাৰ নকৰিব ঠাণ্ডা পানী দি পেলাই মানে ইয়াৰ টেম্পাৰেচাৰটো অকণ কম হৈ যায় ন সেইকাৰণে আৰু এয়া চাওক 1 মিনিট হৈ গ'ল 1 মিনিটত মই এতিয়া চব্জিখিনি এবাৰ আকৌ মিলাই ল'ম মিলাই লৈ পেলাই ইয়াত মই 1 গিলাচ গৰম পানী এড কৰিছোঁ পানীটো নিজৰ জোখ অনুসৰি এড কৰিব পাৰিব মানে যদি ভাতৰ লগত খাব বিচাৰে তেতিয়াহ'লে পানীৰ পৰিমাণটো অকণমান বেছিকৈ এড কৰিব আৰু যদি ৰুটিৰ লগত খাব বিচাৰে তেতিয়াহ'লে পানীৰ পৰিমাণটো অকণ কমাই এড কৰিব আৰু লগতে এইটো কওঁ যে পানীটো অকণমান বেছিকৈ এড কৰিলে ভাল কিহৰ কাৰণেনো আলুটো আমাৰ অকণমান কেঁচাই আছিলে আমি 70% আলুটো পকাইছিলোঁ নহয় জানো আৰু 100% হ'বৰ কাৰণে আমি এতিয়া পানীতে সিজাব লাগিব আলুখিনি পানী এড কৰি পেলাই মই চব্জিখিনি ভালদৰে মিলাই ল'ম আৰু মিলাই হোৱাৰ পিছত মই ইয়াত এড কৰি দিছোঁ আধা চামুচ গৰম মছলা সলনি আপোনালোকে ইয়াত মিট মছলা ব্যৱহাৰ কৰিব পাৰে মিট মছলা ব্যৱহাৰ কৰিলে এই চব্জিটো আৰু বেছিয়ে টেষ্টি লাগিব কিন্তু মই মিট মছলা ব্যৱহাৰ নকৰোঁ কাৰণ মই মানে কি আমাৰ ঘৰত এই মানে মাছ মাংস নচলে সেইকাৰণে আৰু মই ইয়াত অকণমান ইয়াৰ মানে আৰু বেছি ভাল হ'বৰ কাৰণে মই ইয়াত আধা চামুচমান কচুৰি মেথিও এড কৰি দিছোঁ কচুৰি মেথিটো আপোনালোকে স্কিপো কৰিব পাৰে কিন্তু কচুৰি মেথি এড কৰিলে ইয়াৰ চেণ্টটো বহুতেই ধুনীয়া আহে মানে বহুত বেছিয়ে ভাল লাগে এতিয়া মই গোটেইখিনি মিলাই ল'ম মিলাই লৈ পেলাই মই ঢাকি পেলাই এইটো 4 মিনিটৰ কাৰণে আৰু সিজিবলৈ দিম আৰু এই ভাজিখন ঢাকি পেলাই যেতিয়া সিজাব নহয় তেতিয়া গেছৰ ফ্লেমটো লৈয়ে ৰাখিব মিডিয়ামো নাৰাখিব বা হাই ফ্লেমো নাৰাখিব কাৰণ মিডিয়াম ফ্লেম বা হাই ফ্লেম ৰাখিলে কি হ'ব ইয়াৰ পানীখিনি সোনকালে জ্বলি যাব শুহি যাব মানে আৰু এয়া চাওক মোৰ চব্জিখন ৰেডি হৈ গ'ল এতিয়া মই ইয়াত ধনিয়া পাত এড কৰি দিছোঁ ধনিয়া পাত এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম মিলাই লোৱাৰ পিছত মই ইয়াত অকণমান ওপৰৰ পৰা দেখিবলৈ ধুনীয়া লগাৰ কাৰণে অকণমান ফ্ৰেছ ক্ৰীম এড কৰিছোঁ ক্ৰীমটো মানে আপোনালোকে স্কিপো কৰিব পাৰে কিন্তু দেখিবলৈ ভাল লাগে আৰু ক্ৰীমটো এড কৰিলে টেষ্টৰ কোনো কথা নাই ইমান আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে এতিয়া মই এইটো ছাৰ্ভ কৰিম আপোনালোকে এইটো ভাতৰ লগত ৰুটিৰ লগত পৰাঠাৰ লগত পুৰিৰ লগত সকলো টাইমতে ডিনাৰত লাঞ্চত ব্ৰেকফাষ্টৰ সকলো টাইমতে মানে যেতিয়া মন যায় তেতিয়াই বনাব পাৰে বিৰাটেই টেষ্টি হয় এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু যেতিয়া ট্ৰাই কৰিব নহয় আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব 100% গেৰাণ্টি হয় সেইটো মোৰ এই চব্জিখন এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু যদি বেয়া লাগে ঘৰৰ সকলোৱে যদি বেয়া পায় তেতিয়াহ'লে মোক আহি কমেণ্টত জনাব আৰু লগতে ভিডিঅ'টো ডিছলাইক কৰি দিব